ৰাজ্যত এতিয়া বান বিভীষিকা পানী কিছু কমিলেও অপৰিৱৰ্তিত মানুহৰ দুখ দুৰ্দশা কেৱল বানপানীৰ বাতৰি সম্প্ৰচাৰ কৰাতেই ব্যস্ত নাথাকি আপোনাৰ আপোন চেনেল এন বি নিউজে সামাজিক দায়বদ্ধতাৰে কৰি গৈছে কিছু কাম বানত দুৰ্গতসকলক সাধ্যানুসৰি সহায় কৰাৰ চেষ্টা কৰিছে এন বি নিউজে এন বি নিউজৰ চি এম ডি নৃপেন দাসৰ উদ্যোগত ৰাজ্যৰ বিভিন্ন স্থানত বানাক্ৰান্ত খাদ্য সামগ্ৰী প্ৰদান কৰা হৈছে বৃহস্পতিবাৰে নগাঁও কামপুৰ আৰু শুকুৰবাৰে যোৰহাটৰ জাজিমুখৰ লগতে মৰিগাঁৱৰ মায়ঙত পাঁচ শতাধিক পৰিয়ালক খাদ্য সামগ্ৰী যোগান ধৰা হৈছিল শনিবাৰেও অব্যাহত থাকে এন বি নিউজৰ এই ধাৰা আজি দৰঙৰ কেইবাটাও স্থানত বান সাহায্য প্ৰদান কৰে এন বি নিউজৰ সাংবাদিক আৰু সংবাদকৰ্মীৰ এটা দলে দৰঙৰ পুনিয়া গেৰিমাৰী খদৌমাৰা আদি অঞ্চলত শতাধিক বানাক্ৰান্ত পৰিয়ালক সাহায্য সামগ্ৰী প্ৰদান কৰা হয় এন বি নিউজৰ এই উদ্যোগক বানাক্ৰান্তই প্ৰশংসা কৰাৰ লগতে আশীৰ্বাদো দিয়ে এন বি নিউজৰ চি এম ডি নৃপেন দাসক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন দৰঙৰ বানাক্ৰান্তৰ চলিত বানত অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে দৰঙৰ বহু অঞ্চলত বহু লোকৰ ঘৰ দুৱাৰ এতিয়াও পানীৰ কবলত বহু ঠাইত পানী শুকাইছে যদিও এতিয়াও আশ্ৰয় শিবিৰতে আছে বানাক্ৰান্ত কিয়নো বানৰ পাছত বোকা বালিৰে ভৰি পৰিছে ঘৰ বাৰী যাৰ বাবে এতিয়াও আপোন ঘৰখনলৈ যাব পৰা নাই তেওঁলোক এনে অৱস্থাত চৰকাৰ প্ৰশাসনৰ পৰা পৰ্যাপ্ত সহায়ৰ আশা কৰিছে বানাক্ৰান্তই অতিকে দুখৰ মানে আৰু এটা হেৰি মুহূৰ্ত এইটো আমাৰ কাৰণে হৃদয় মানে হৃদয়ত কষ্ট পোৱা মুহূৰ্ত এইটো এটা সমগ্ৰ অসমখনেই বানৰ যি পীড়িত হৈছে বানপীড়িত হৈছে তাৰ কাৰণে অসম লাইক টুৱেণ্টি ফ'ৰ আৰু এন বি নিউজ ফালৰ পৰা যি সামাজিক দায়বদ্ধতা সেই সামাজিক দায়বদ্ধতাৰ যি আমাৰ নিধি আছে নিধিৰ ফালৰ পৰা আমি বানপীড়িত ৰাইজৰ ওচৰত গৈ এষাৰী মৰমৰ মাত সহায়ৰ হাত আগবঢ়াবলৈ আমি চেষ্টা কৰিছোঁ আমাৰ এন বি নিউজ আৰু অসম লাইভ টুৱেণ্টি ফ'ৰে বি বিভিন্ন অঞ্চলত বান সাহায্য আগবঢ়াই থকা হৈছে আজি দৰং জিলাৰ কেইবাটাও বানাক্ৰান্ত অঞ্চললৈ আমাৰ সাংবাদিকৰ দল যাব তেওঁলোকে তাত সাহায্য আগবঢ়াব আমি আশা কৰোঁ আমাৰ এই সহায় আমি আগবঢ়া সাহায্য বানাক্ৰান্তসকলৰ হয়তো বানাক্ৰান্তসকলে আদৰি ল'ব আৰু ইয়াৰ জৰিয়তে আমি আশা কৰোঁ আমি ভৱিষ্যতেও যাতে আমাৰ এই সংবাদ মাধ্যম সংবাদগোষ্ঠীৰ তৰফৰ পৰা অধিক সামাজিক দায়বদ্ধতাৰ কাম আগবঢ়াই

নিজৰ ঘৰখন বনাইছিলে দীপেন দাস ডাঙৰীয়াক ধন্যবাদ দিছো আমাৰ এক বুকুক পানীত পৰি আহি তেওঁলোকে আজি আমাক সহায় কৰিছে সেইটো কাৰণে আমি ধন্যবাদ দিছো তেওঁলোকক হয় আমি ধন্যবাদ জনাইছোঁ বিশেষকৈ আপোনালোকক এন বি নিউজৰ পৰা যিখিনি আমি সহায় পালোঁ এক বুকু পানীত পৰি আমি যিখিনি কষ্ট খাই আছিলোঁ যথেষ্টখিনি সহায় পাইছোঁ আপোনালোকৰ পৰা ধন্যবাদ জনাইছোঁ অঁ নিশ্চয়কৈ এইটো আচলতে এই পফলাক ল'বলগীয়া প্ৰচেষ্টাক আমাৰ এন বি নিউজৰ তিনিদিন পূৰ্বে মই প্ৰায় এককাল পানীত এই এই অঞ্চললৈ আহিছিলোঁ মৰণক শৰণ দি আচলতে একঁকাল পানীত খোজকাঢ়ি এই পানীত এই স্থানত উপস্থিত হৈছিল আৰু যি ৰাইজৰ দুৰ্দশা যি দুখ দুৰ্দশা আচলতে দাঙি ধৰিবলৈ চেষ্টা কৰিছিল আৰু তাৰপিছতে যি এই লোকসকলৰ অৱস্থা দেখি আচলতে আম দুখ লাগিছিল কিছু পৰিমাণে হ'লেও আৰু যিহেতু আমাৰ এন বি নিউজৰ তৰফালে বান সাহায্যৰ এক প্ৰচেষ্টা লোৱা হৈছিল আৰু মই অফিচৰ লগত যোগাযোগ কৰিছিলোঁ এই সংক্ৰান্তত আৰু মই এটা ধন্যবাদ দিব লাগিব আমাৰ যি এডিটৰ ইন চীফ অতনু ভূঞা ডাঙৰীয়া আৰু লগতে আমাৰ চি এম ডি নীপেন দাস ডাঙৰীয়াক আৰু তেওঁলোকে এই মোৰ এটা ফোন কলতে আচলতে তেওঁলোকে সঁহাৰি জনাই এই অঞ্চললৈ আজি আহিলে প্ৰথমতে আমি অকল নমস্কাৰ জনাইছোঁ আৰু যিহেতু আমি বানপানীতে আমাৰ আৰু আমাৰ এই এই নদীদ্বীপ হাতে সেৱা গাঁওখন হ'ল নদীদ্বীপ মাজুলীৰ দৰে আমাৰ এখন গাঁও এইখন একেবাৰে পানী পিঠা বানপানী হেৰি আৰু সকলোৱে খেতি কৰি ভাত খাই আছিলে কিন্তু এইবাৰ পানীয়ে যিখিনি আমাৰ অপকাৰ কৰিছে যিখিনি খেতি পাতি আমাৰ নষ্ট কৰিছে আৰু আমাৰ মানে আমি আৰু মোৰ ঘৰত পানী উঠি ঘদোৱা গোটাই ভাঙিছে আপোনালোকে আপোনালোকে দেখা পাব গেলি দেখা পাবি কিন্তু আমি কিন্তু এতিয়াও আজি বাহিৰা বাৰাণ্ডাত পৰিছে গৰু গাই আমাৰ শিবিৰত পৰি আছে গতিকে আমাৰ নৌকা নাই নৌকা বিচাৰি চলিকেইটাই ঘাঁহ কাটি কাটি আনিছে এটা চলিত সৰু চলি আছে কেঁচুৱা আছে কাৰণে সেই ঘৰত আছে বানপানীত আমি এটা আছো মহা সচিব বিদ্যালয়ত গেৰি মাৰি বাসিন্দাৰ তাৰ পৰা কি আমি বহুত সহায় পাইছোঁ সাত পাঁচদিন হ'ল আহিব বানপানী মানে এতিয়াও যাব পৰা নাই পানী শুকোৱা নাই এতিয়া আমাৰ পৰা যাব দি আছেই কৈছে কি আমি আৰু ৰিলিফ নেদ এতিয়া এম বি পি আই কিবা অলপ সাহাৰ্য দিছে সেইখিনিকে বহুত ধন্যবাদ দিছোঁ দি পেলাই কি কৰিছোঁ আমি